Hi everyone, আশা কৰো সকলোৰে ভাল মোৰ চেনেল দেছা বিনিলৈ আপোনালোকক স্বাগতম জনাইছো আজি আহিছো অন্য এটা ৰেচিপিলৈ মাৰ হললে আৰু মাই কি বনাইছে তাকে আপোনালোককো দেখুৱাই যাম তাৰ বাবে ভিডিওটি সম্পূৰ্ণকৈ চাব আৰু যদি ভাল পায় তেন্তে লাইক সাবস্ক্রাইব এণ্ড শেয়াৰ কৰিবলৈ নেপাহৰিব তেন্তে আহক মোৰ লগতে আপোনালোকক মাৰ হললৈ লৈ যাম আজি আপোনালোকক দেখুৱাম দুধ কচৰ পাতৰ পৰা কেনেদৰে বড়া বনায় আৰু এয়া কেটামান দুধ কচৰ পাত মায়ে লৈ ললে আৰু কেনেদৰে বনাই যায় তাকে আপোনালোকক দেখুৱাই যাম তাৰ বাবে ভিডিওটি আপোনালোকে সম্পূৰ্ণকৈ চাব তাৰ বাবে ললো আমি অকমান মসুৰ দাইল তিয়াই ৰাখিছিলোঁ আৰু এখিনি আমি মিক্সিত পিছি ল'ব কাৰণে মিক্সিত দি দিলোঁ আৰু তাত দিলোঁ 6-7টামান জলকীয়া আৰু ইয়াতে আমি জিৰা হালধি আৰু সোৱাদ অনুযায়ী নিমখ আৰু দুচামচ ভিনেগাৰ দি দিলোঁ যিহেতু কচুৰ পাতৰ বড়া বনাম তাৰ কাৰণে জলকীয়াটো আৰু টেঙাটো লাগিবই চ' ইয়াত পানী দি এইখিনি আমি মিক্সিত পিচি ল'লোঁ এয়া হৈ গ'ল এতিয়া এইখিনি এটা পাত্ৰত ৰাখি দিম এতিয়া ইয়াত দুচামচ বেচন মিক্স কৰি দিয়া গ'ল দিলোঁ আদা নহৰু পেষ্ট অকণমান এইখিনি মিলাই দিলোঁ এতিয়া কেনেদৰে মায়ে বনায় আপোনালোকে চাই যাব এয়া হৈ গ'ল আৰু এতিয়া এইখিনি এনেদৰে পকাই দিব আৰু টাইটকৈ যেন ওলাই নাহে এনেদৰে পকাই লোৱা হ'ল আৰু এইখিনি বইল দিয়াৰ কাৰণে আমি এফালে কেৰাহী পানী গৰম হ'বলৈ দিলোঁ আৰু এনেদৰে ফুটা কাঁহী এখনত তেল অকণ মচি লৈ এইখিনি ভাপত দি দিম 20 মিনিট সময়ৰ কাৰণে এনেদৰে ৰাখি দিম এয়া হৈ গ'ল আমাৰ 20 মিনিট সময় আৰু এইটো চাওক ধুনীয়াকৈ সিজি গৈছে এতিয়া এইখিনি আমি এনেদৰে অকণমান সময় ঠাণ্ডা হ'বলৈ থৈ দিম আৰু যেতিয়া ঠাণ্ডা হয় তেতিয়াহে আমি ইয়াক পিচ পিচকৈ কাটিম এতিয়া এনেদৰে অকণমান সময় ৰাখি থ'লোঁ এয়া ঠাণ্ডা হৈ গ'ল আৰু এতিয়া এনেদৰে এনেদৰে কাটি লোৱা হ'ব
আৰু এতিয়া এখিনি ফ্রাই কৰিবৰ বাবে এফালে কেৰাহী গৰম বলা দিলো আৰু তেলখন তাত দি দিলো এয়া ৰেডি হৈ গ'ল এফালে এখিনি পিছ কৰা আৰু এতিয়া আমি এখিনি ফ্রাই কৰিম তেলত অকমান পাঁচফোৰণ দি দিয়া গ'ল আৰু এতিয়া কচু পাতৰ বৰাখিনি এনেদৰে দি দিলোঁ এতিয়া এইখিনি অকণমান ৰঙচুৱা হোৱালৈকে ভাজিব লাগিব এয়া অকণমান মিডিয়াম ফ্লেমত ৰাখি এইখিনি ফ্ৰাই কৰিব লাগিব নহ'লে ভিতৰখিনি মৰমৰীয়া নহ'ব চ' মৰমৰীয়া হোৱাৰ কাৰণে মিডিয়াম ফ্লেমত ৰাখি থৈছিলোঁ আৰু এতিয়া হৈ গ'ল চাওকচোন ধুনীয়া আছে কালাৰটো এতিয়া নামাই ৰাখিলোঁ আৰু এনেদৰে বাকীখিনিও আমি ভাজি ল'ম এয়া হৈ গ'ল আমি এতিয়া এখন থালত ৰাখি দিম গোটেইখিনি এয়া হৈ গ'ল আৰু এতিয়া খোৱাৰ আগত আমি ইয়াত দিলোঁ নেমু টেঙা চিপি অকণমান দুচামুচ নেমু টেঙাৰ ৰস এনেদৰে দি দিয়া গ'ল যিহেতু কচুপাতৰ বৰা হয় কচুপাতৰ বৰা হ'লে আমি টেঙা যদি দি দিওঁ তেতিয়াহ'লে ধৰা সম্ভাৱনাটো নাথাকে চ' এনেদৰে অকণমান নেমু টেঙা দি দিয়া গ'ল আৰু এয়া এতিয়া আমাৰ ৰেডি হৈ গ'ল আৰু এনেদৰে খাই খুবেই ভাল লাগে আপোনালোকৰ ঘৰত কেতিয়াবা বনাই চাব আৰু মোকো জনাব কেনেকুৱা পালে ছ' ভিডিঅ'টি চাই যদি আপোনালোকৰ ভাল লাগিছে তেন্তে লাইক ছাবস্ক্ৰাইব এণ্ড শ্বেয়াৰ কৰিবলৈ নাপাহৰিব যাতে আগলৈ আকৌ নতুন নতুন ভিডিঅ'বোৰ আপোনালোকৰ মাজলৈ লৈ আনিব পাৰোঁ তাৰে আশাৰে আজিলৈ এই ভিডিঅ'টি এইখিনিতে সামৰণি মাৰিলোঁ আকৌ নেক্সট ভিডিঅ'ত আপোনালোকক সকলোকে লগ পোৱাৰ আশাৰে বাই বাই